গুৱাহাটী ফেৰী সেৱা বন্ধ হৈ আছে। হয়, পানী বাঢ়ি যোৱাৰ বাবদ প্ৰথম উত্তৰ গুৱাহাটী ফেৰীটো ঠিকে আছে, চলাব পৰা অসুবিধা আছে, কিন্তু গুৱাহাটী চাইডটো পানী বাঢ়াৰ বাবে জাহাজবোৰ চপাই নিব নোৱাৰি, আৰু যিটো উঠা ৰাস্তা সেই ৰাস্তাটো মানে গাড়ী চাড়ী উঠোৱাৰ অলপ অসুবিধা, সেইবাবে ফেৰী সেৱাটো বন্ধ আছে। এতিয়া পানী শুকাই গৈছে, কিন্তু এতিয়া আকৌ পানী কমি যোৱাৰ কাৰণে ফেৰীবিলাক হেৰি হৈছে, আকৌ নুমাব লাগিব, প্লেচ কৰিব লাগিব, সেইবিলাক হৈ উঠা নাই কাৰণে বন্ধ আছে। স্থানান্তৰ কৰাৰ কথা ভবা নাই নেকি? বৰ্তমান এতিয়া ভবা নাই, আৰু জাগাও নাই, এনেকুৱা দক্ষিণপাৰে জাগা নাই, নাই জাগা নাই, সেইকাৰণে মানে তাতেই আগুৱা পিছুৱা কৰি এনেকৈ মিলাব আৰু। বালিচৰ আছে নেকি? বালিচৰ আছে, পানীটো তাৰমানে এটা সমান হেৰিটো বালিটো, সেইকাৰণে পানীটো হ'লেও বিপদ, পানী শুকালেও বিপদ, সেইকাৰণে মানে সুবিধাখিনি কৰিব পৰা নাই। গুৱাহাটীলৈ যাব আহিছিলে? হয়। কেনেকুৱা অসুবিধা? অসুবিধা মানে আমাৰ বহুত অসুবিধা পৰি যায়, এফালে ঘূৰি যাব লগা হ'লে অলপ বহুত টাইমো লাগি যায়, ডিউটি অলপ ধৰিব দিগদাৰ হয়। আজি তিনিদিন ধৰি জাহাজ বন্ধ হৈ আছে, তিনিদিন ধৰি বন্ধ হৈ আছে, অসুবিধা মানে বহুত অসুবিধা হৈ আছে। আপুনি কি কাম কৰে বাৰু? মই অলপ কণ্ট্ৰেক্টাৰ এনেকুৱা। এতিয়া ঘূৰি যাবলৈ বহুত সময় লাগিব? সময়টো লাগিব আপোনাৰ, এক ঘণ্টা লাগি যায়। এইটো কি বিভাগটোৱে কাম নকৰে নেকি? কামটো বৰ্তমান কৰি আছে, কিন্তু পানীটো বাঢ়াৰ কাৰণে অলপ হেৰি হৈ আছে, সিহঁতৰ অলপ অসুবিধা চলি আছে। সাঁকো বনালে হৈ যায়? সাঁকোখন নবনায়? অঁ, এইটো বনালেতো হৈ যায়, এতিয়া বনোৱা নাই, সেইটোৱে মানে অসুবিধা। এতিয়া ঘূৰি যাব লাগিলে টাইমটো মেনেজ কৰিব নোৱাৰি। চিপাজাৰৰ পৰা? চিপাজাৰৰ পৰা আহিছে। হয়, এতিয়া ফেৰী নাই, ফেৰী বৰ অসুবিধা হৈছে ফেৰী নোহোৱাৰ কাৰণে। আপুনি দিল্লী পাৰ হয় নেকি? আমি দিল্লী পাৰ হওঁ, কিন্তু এইকেইদিন আহি আছোঁ, এনেকৈ আহিব আহিব বুলি ভাবোঁ, কিন্তু নাহে। আকৌ হেৰি ঘূৰিব লগা হয়। ঘূৰিলে বহুত সময় লাগে? ঘূৰিলে কমচে কম এঘণ্টা লাগে, আকৌ ইয়াৰ পৰা ঘূৰি যাব লাগিলে, বহুত অসুবিধা। পানী বাঢ়িছে, সাঁকোকেইখন নিৰ্মাণ কৰিলে হৈ যায়, চলাব পাৰে যা? অঁ, এইখিনিয়ে নকৰে তেওঁলোকে, নিজ খেয়ালখুচিতে চলে আৰু, ক'বই নোৱাৰে, চৰকাৰে একো নোহোৱা হৈছে।